কোভিড 19ৰ নতুন এছঅপি উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ আৰক্ষী। বঙাইগাঁৱৰ কীৰ্তনপাৰাত কোভিড প্ৰটকল অমান্য কৰা লোকক প্ৰহাৰ, মাস্ক পৰিধান নকৰা লোকক মাস্ক ক্ৰয় কৰি দিয়ে আৰক্ষীয়ে। ৰাজ্যত দ্ৰুত গতিত বৃদ্ধি পাইছে কোভিড 19ত আক্ৰান্তিত ৰোগীৰ সংখ্যা। কোভিড 19ক প্ৰতিৰোধৰ বাবে চৰকাৰে জাৰি কৰা নিৰ্দেশনা অমান্য কৰা লোকৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। আজি বঙাইগাঁও জিলাৰ কীৰ্তনপাৰাত কোভিড প্ৰটকল অমান্য কৰা লোকসকলক এহেকা দিছে বৰগোলা আৰক্ষীয়ে। কোভিড প্ৰটকল ভংগ কৰা লোকক লাঠিৰে প্ৰহাৰ কৰাৰ লগতে ভেকুলি জাপ দিয়া পৰিলক্ষিত হৈছে। মাস্ক পৰিধান নকৰাসকলক মাস্ক ক্ৰয় কৰি দিয়ে আৰক্ষীয়ে। উল্লেখযোগ্য যে কীৰ্তনপাৰা বজাৰত প্ৰতিদিনে কোভিড প্ৰটকল ভংগ কৰি ওলাই আহে একাংশ লোক। আৰক্ষীৰ এনে পদক্ষেপে প্ৰশংসা কৰিছে সকলোৱে। মানিকপুৰৰ পৰা আব্দুল সুবহানৰ ৰিপৰ্ট, অসম টুডে'।